নমস্কাৰ বন্ধু বান্ধৱসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ এক নতুন ভিডিঅ'লৈ। আপোনালোকেতো অমৰনাথ মন্দিৰৰ বিষয়ে নিশ্চয় শুনিছে আৰু বহুতে হয়তো সেই অমৰনাথ মন্দিৰ দৰ্শন কৰাৰো সৌভাগ্য হৈছে। এই অমৰনাথ মন্দিৰৰ বিষয়ে এটা কথাটো আপোনালোকে নিশ্চয় জানে যে প্ৰতি বছৰে তাত শিৱলিংগ নিজে নিজে বৰফেৰে সৃষ্টি হয় আৰু নিজে নিজে আকৌ নোহোৱা হৈ যায়। তো বন্ধু বান্ধৱীসকল, এই অমৰনাথ মন্দিৰৰ বিষয়ে আৰু এই ৰহস্যময় শিৱলিংগটোৰ বিষয়ে আপোনালোকে বাৰু সবিশেষ জানে নে নাই, বা এনেকুৱা এখন সুন্দৰ আৰু পবিত্ৰ স্থানৰ বিষয়ে ইতিহাস বা কিবা ভগৱান শিৱ তাত বাস কৰে বুলি কিয় কোৱা হয়, মানুহৰ মাজত ইমান কিয় ভক্তিভাৱ উপজে এই অমৰনাথ মন্দিৰলৈকে, বলকচোন আজি এই ভিডিঅ'টিত অমৰনাথ মন্দিৰৰ বিষয়ে কিছু কথা জানি ল'ম। তেনে বলক বিলম্ব নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টি। বন্ধু বান্ধৱীসকল, অমৰনাথ মন্দিৰ আমি সকলোৱে জনাৰ দৰে হিন্দু ধৰ্মাৱলম্বীসকলৰ এখন প্ৰধান তীৰ্থস্থান। সকলোৱে জীৱনত এবাৰ হ'লেও অমৰনাথ যাত্ৰা কৰিবলৈকে সপোন পোহে। আৰু এই অমৰনাথ মন্দিৰ আছে জম্মু কাশ্মীৰৰ সীমান্তৰ ওচৰত, শ্ৰীনগৰৰ পৰা প্ৰায় 141 কিলোমিটাৰ দূৰত আৰু 3,888 মিটাৰ উচ্চতাত। বন্ধু বান্ধৱীসকল, বৰফেৰে আবৃত অমৰনাথ গুহাৰ ভিতৰত সম্পূৰ্ণ প্ৰাকৃতিক ধৰণে প্ৰতি বছৰে সৃষ্টি আৰু নাইকিয়া হোৱা দক্ষিণমুখী শিৱলিংগ প্ৰকৃতিৰ এক আচৰিত সৃষ্টিৰ অন্যতম বুলি মানুহে বিশ্বাস কৰে, আৰু সঁচাকৈ এয়াই হয়। আপোনালোকেতো নিশ্চয় জানে যে শাওণ মাহ মানে জুলাইৰ পৰা আগষ্টলৈকে 45 দিনীয়া এই সময়ছোৱাত প্ৰায় 4 লাখ ভক্ত অমৰনাথ দৰ্শনৰ বাবে আহে। আৰু এইবাৰতো আপোনালোকে জানে যে অমৰনাথ যাত্ৰাত প্ৰতিবাৰে হোৱাৰ দৰে এইবাৰো দুৰ্ঘটনা ঘটিছিলে আৰু বহু লোকৰ মৃত্যু ঘটিছিলে। বাৰু এইবোৰ কথা পিছত আমি পাতিম। বন্ধু বান্ধৱীসকল, বলকচোন এই ইমান বাৰু বিপদ সংকুল এটা ৰাস্তাৰে এনেকৈ মৰণক শৰণ দি পেলাই জীৱনকো তুচ্ছ জ্ঞান কৰি কিয় অমৰনাথ যাত্ৰালৈ মানুহ যায়? সঁচাকৈ এই মন্দিৰ ইমানেই বেছি ৰহস্যময় নেকি যে মানুহৰ নিজৰ জীৱনটোক তুচ্ছ জ্ঞান কৰি দিয়ে? বলকচোন ইয়াৰ ইতিহাস জানি লওঁ। বন্ধু বান্ধৱীসকল, এই অমৰনাথ গুহাৰ তীৰ্থৰ এক ৰহস্য আছে। কৈলাশত মহাদেৱৰ পত্নী পাৰ্বতীয়ে অমৰত্ব আৰু সৃষ্টিৰ ৰহস্যৰ বিষয়ে ক'বলৈকে মহাদেৱক কৈ আছিলে, আৰু ইমান কাকুতি মিনতি কৰি থকা বাবে শেষত মহাদেৱে পত্নীৰ মনোবাঞ্ছা পূৰণ কৰিবলৈকে সন্মত হ'ল। কিন্তু সৃষ্টিৰ এই গোপন কথা ক'বলৈ ন আন কোনোৱেই শুনিব নোৱাৰে, এটুকুৰা নিৰ্জন স্থান লাগিছিলে। সেই সূত্ৰে তেওঁ অমৰনাথ গুহাটোকে সঠিক স্থান বুলি বাছনি কৰিছিলে। ইয়াৰ প্ৰস্তুতিৰ বাবে কৈলাশৰ পৰা অমৰনাথ গুহালৈ যোৱাৰ বাটত পেহেল গ্ৰামত মানে বালিগাঁও তেওঁ নন্দীক এৰিছিলে আৰু চন্দনবাৰীত নিজ হিৰৰ চন্দ্ৰক এৰিছিলে। শেষনাগত কণ্ঠৰ নাগ আৰু পঞ্চতৰণীত পঞ্চতত্ব মানে বায়ু পানী আকাশ অগ্নি আৰু মাটিক ত্যাগ কৰি তেওঁ আগুৱাই গৈছিলে আৰু সকলোকে প্ৰহৰা দিব দিছিলে যাতে কোনো মানুহ কোনো জীৱিত প্ৰাণীও যাতে ইয়াত আহিব নোৱাৰে। পঞ্চতৰণীতে শিৱৰ জটাৰ জল 5 ভাগ হৈ বৈ আহি এক ধাৰাত মিলিত হৈ নদী ৰূপে বৈ গৈছে। পুত্ৰ গণেশকো মহাগুণা পৰ্বততে এৰিছিলে। ধৰ্মীয় বিশ্বাস মতে পাৰ্থিৱ জগতখন ত্যাগ কৰাৰ প্ৰতীক ৰূপে মহাদেৱে ইয়াৰ পাছতে তাণ্ডৱ নৃত্য কৰিছিল। এই প্ৰকাণ্ড গুহাত প্ৰৱেশ কৰি শিৱই হৰিণাৰ ছালৰ ওপৰতে সমাধিত বহি ধ্যানত মগ্ন হ'ল। অমৰ কথা আৰু সৃষ্টিতত্বৰ গোপন কথা আন কোনোৱেই যাতে নুশুনে তাৰ বাবে তেওঁ তাতে ৰুদ্ৰ নামৰ কালাগ্নি সৃষ্টি কৰি গুহাৰ ভিতৰত আৰু ওচৰে পাঁজৰে থকা সকলো জীৱকে পুৰি নাশ কৰি দিবলৈকে আদেশ দিছিল। শিৱই চকু বন্ধ কৰি পাৰ্বতীক সৃষ্টিৰ ৰহস্যৰ বিষয়ে ক'বলৈ ধৰিলে, কিন্তু দৈৱক্ৰমে শিৱ পাৰ্বতীৰ আসনখনৰ তলত এটা পাৰ চৰাই কণী অক্ষত অৱস্থাত থাকি গ'ল। ৰুদ্ৰই কণীটো নিৰ্জীৱ পদাৰ্থ বুলি নুপুৰিলে আৰু শিৱ পাৰ্বতীৰ আসনখনেও কণীটোক নিৰাপত্তা দিছিলে। সেই কণীৰ পৰা জন্ম হোৱা পাৰ চৰাই এহালে সেই অমৰ কথা শুনি অমৰ হৈ গৈছিল। আৰু বন্ধু বান্ধৱীসকল, সেই গুহাৰ ভিতৰতেই মহাদেৱ স্বয়ম্ভূ তুষাৰ লিংগ ৰূপে বিৰাজমান হৈ আছিলে আৰু এতিয়াও হৈ আছে। লোকবিশ্বাস মতে এই লিংগ প্ৰায় 5,000 বছৰৰ পৰা আছে বুলি বিশ্বাস কৰা হয়, যদিও কোনো 150 বছৰমানৰ পৰাহে তালৈ সঘনাই মানুহ যাবলৈ ধৰিছে। আপুনি বাৰু জানেনে যে এই অমৰনাথৰ মন্দিৰটোলৈকে কোনে প্ৰথমতে গৈছিলে, এই গুহাটোক প্ৰথমতে কোনে আৱিষ্কাৰ কৰিছিলে? দৰাচলতে বন্ধু বান্ধৱীসকল, আদিগুৰু শংকৰাচাৰ্যই এই তীৰ্থ দৰ্শন কৰিছিল বুলি জনা যায়। তেখেতে 4 যাত্ৰা প্ৰৱৰ্তন কৰিছিলে। স্বামী বিবেকানন্দই 1898 চনৰ জুলাই মাহত এই তীৰ্থ দৰ্শনৰ বাবে আহিছিল।
আক্রাম ভক্ত মালিক নামৰ এজন ভেড়া ৰখিয়াই তেওঁ হেৰুৱা ভেড়া বিচাৰি আহি এই গুহা তীৰ্থ আৱিষ্কাৰ কৰিছিল। তেতিয়াৰ পৰাই এই তীৰ্থ যাত্ৰা আৰম্ভ হয়। ভিন্ন মত এটাৰ মতে কোনোবা সাধু এজনে মালিকক কয়লাৰ টুকুৰাৰে ভৰা মোনা এটা দিছিল। ঘৰলৈ আহি মালিকে দেখে যে মোনাটোত কয়লাৰ পৰিৱৰ্তে সোণৰ টুকুৰাহে ভৰি আছে। সেই সাধুজনক কৃতজ্ঞতা জনাবলৈ ঘূৰি গৈ মালিকে দেখে যে সাধু তাৰ পৰা অন্তৰ্থান হৈ আছে, কিন্তু সাধুক লগ পোৱা ঠাইখিনিতে এটা শিৱলিংগ হে আছে। সেই আৱিষ্কাৰৰ কথা তেওঁ গাঁওবাসীক জানিবলৈ দিলে আৰু তেতিয়াৰ পৰা ই তীৰ্থস্থানলৈকে পৰিৱৰ্তন হ'ল। আক্ৰাম ভক্ত মালিকৰ বংশধৰসকলে এতিয়াও যাত্ৰীয়ে দিয়া দান বৰঙণিৰ এটা অংশ পায়। আন এটা বিশ্বাস মতে আকৌ কাশ্মীৰ আগতে পানীৰ তলত আছিল। ই এটা ডাঙৰ হ্ৰদহে আছিল। হেনো কাশ্যপ মুনিয়ে কেইবাখনো নদীৰে এই পানীখিনি বোৱাই দিলে। সেই সময়ত আকৌ ভৃগু মুনি হিমালয় দৰ্শনৰ বাবে আহিছিল। তেওঁৱেই প্ৰথমে এই গুহা আৰু লিংগ দৰ্শন পায়। মানুহে এই কথা জনাৰে পৰা দৰ্শনৰ বাবে তালৈ যাবলৈ ধৰিলে। শিৱ আশুতোষ সকলোৱে তেওঁৰ পূজা কৰিব পাৰে। জাতি ধৰ্মৰ বাধা নাই। সাধাৰণতে আহাৰ মাহৰ পূৰ্ণিমাৰ পৰা শাওণ মাহৰ পূৰ্ণিমাৰ ভিতৰে অমৰনাথ দৰ্শন কৰি ঘূৰি আহিব লাগে। তুষাৰ লিংগৰ হ্ৰাস বৃদ্ধি হৈ থাকে। শুক্ল পক্ষত লাহে লাহে ডাঙৰ হৈ পূৰ্ণিমাত পূৰ্ণ হয় আৰু কৃষ্ণ পক্ষত লাহে লাহে সৰু হৈ নাইকিয়া হৈ যায়। বন্ধু বান্ধৱীসকল, নানা মুনি নানা কথা আমিতো জানো, আৰু এনেকুৱা এক পবিত্ৰ তীৰ্থস্থানৰ বিষয়ে জনমত বহুত আছে, কিন্তু প্ৰকৃত সত্য কোনটো বা প্ৰকৃত সত্য বুলি কোনটোক ধৰিব পাৰি এনেকুৱা কোনো ধৰণৰ কথা বা কোনো ধৰণৰ তথ্য এতিয়ালৈকে প্ৰমাণ সহকাৰে ক'তো উল্লেখ নাই। বন্ধু বান্ধৱীসকল, মোৰ সম্যক জ্ঞানেৰে ঢুকি পোৱা এইখিনি কথা মই আপোনালোকৰ ওচৰত জনালোঁ। যদিহে কিবা ইয়াতে ভুল ভ্ৰান্তি আছে ক্ষমা প্ৰাৰ্থনা মাগিছোঁ আৰু লগতে শুধৰাই দিবলৈকে আহ্বান জনাইছোঁ। ভিডিঅ'টি যদি ভাল লাগিলে আৰু ভগৱান শিৱৰ প্ৰতি ওম নম শিৱায় বুলি কৈ ভিডিঅ'টি লাইক শ্বেয়াৰ কৰি দিয়ক, কমেণ্টত জনাওক আপোনালোকৰ ভিডিঅ'টি কেনে লাগিল, আৰু চেনেলত যদি আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।